স্মার্ট সিটি গুৱাহাটী দুরবস্থা দেখিলে আপনারও চকু কপালত উঠিব। রাবার বোটত মই আছো আর এয়া রুক্মিণী গাঁওয়ার দৃশ্য। রুক্মিণী গাঁওলৈ যোরহাটৰ পৰা ফুৰিবলৈ আহিছিল এগৰাকী মহিলা। বাইদেউ আমি আপোনাৰ ওচৰলৈ আহিছোঁ আপোনাৰ সৈতে কথা পাতিম আজি। প্ৰথমে কওক গুৱাহাটীৰ অভিজ্ঞতা কেনেকুৱা? এনেকৈ এতিয়া পোৱা নাই, এতিয়া পালো, এই বছৰেই পালো। এনেকুৱা মইতো আহি থাকোঁ প্ৰত্যেক বছৰত গুৱাহাটী, বাইদেউ থাকেই ইয়াতে, তাইতো এই বছৰ আহি পালো এনেকুৱা অভিজ্ঞতা। কিন্তু ইমান প্রতিবাদ করেছে, গভর্নমেন্টও কিবা স্টেপ লব লাগিছিলে, তদন্ত করব লাগিছিলে, কেনে এনেকা পানি জমি থাকে, ইমান কষ্ট, মানুষের দোকান পাট সব বন্ধ হয়ে আছে, মানুষ জ্বর, আজি তো দেওবার স্কুল বন্ধ, ঠিক আছে, স্কুল থাকিলে অফিস টফিস কেনেকা মানুষ যাব তিনি, তেনেহলে এইটো তদন্ত করব লাগিছিল, লাগে সরকারের। কেনেকুৱা এতিয়া বৰ্তমান আজি গুৱাহাটীলৈ আহিছে আপুনি, পূৰ্বতো আহিছে, পূৰ্বৰ পৰিস্থিতিৰ লগত আজিৰ পৰিস্থিতিৰ লগত কেনেকুৱা ধৰণে আপুনি তুলনা কৰিব বিচাৰে? আজি নতুন এটা অভিজ্ঞতা পালোঁ বৰষুণৰ দিন, মই আগতেও বহুত বৰষুণ পাইছোঁ গুৱাহাটী, কিন্তু এনেকুৱা কেতিয়াও হোৱা নাই, দেখা নাই, এতিয়াতো দেখিছোঁ, এই বছৰ দেখিলোঁ, কিন্তু দুই বছৰৰ পৰা শুনি আছোঁ, বাৰু কৈ থাকে যে বৰষুণ হ'লেই পানী পূৰা ভৰি যায়, কিন্তু এনেকা কেতিয়াও দেখা নাই, এই বছরই মই দেখিলো এনেকা অবস্থা। যোরহাটত বানপানী হয়? যোরহাটত বানপানী, বরখন হলে ইমান পানি নজমে না, না না না। আপনি গুৱাহাটী ফুরিবলে আহি আজি বানপানীত রাবার বটল ঠিক ফুরিবলে আহিছো? ডক্টর দেখাবলে আহিছো, দুইটা কামতে আহিছো, মই ডক্টর দেখাবলে আহিছিলো, তো ডক্টর তো মই ডক্টরের কামটো হৈ গল খালি, নেতো বরখন তে যাবই পড়া না, না না দিলো। হ্যাঁ, যোরহাটত এতিয়া যেহেতু গগৈ আছে আৰু গুৱাহাটীত এতিয়া যিসকলে সরকার পরিচালনা করে আছে, কেনেকুৱা ধরনের পার্থক্য? আপনি পার্থক্যর কথা যদি রাজনৈতিকভাবে যদি চাই উন্নয়নের ক্ষেত্রে গুৱাহাটীখন উন্নয়ন বা যোরহাটের উন্নয়নের কথা কি? যোরহাটে এতিয়ালৈকে এনেকা পানি হওয়া নাই, তেনেহলে গম পাম যে গগৈ কি করে, এনেকা তো হওয়া নাই এতিয়ালৈকে, না গগৈ উঠার পিছত এনেকা বরখন পানি হওয়া নাই, হলে বুঝব পাম গগৈ কি ব্যবস্থা করে। বর্তমানলৈকে যোরহাটত পানি না, না না বরখন পানি হব, হব পারে, হব পারে, কিন্তু এতিয়ালৈকে হওয়া নাই, এনেকা বরখন দিলে ইমান পানি নহয়। তুমিও গুৱাহাটীলৈ আহিছা যোৰহাটৰ পৰা নিশ্চয়, হিন্দী কওঁ, মই কথা নাই কি কিয়া বল, হিন্দীতে কওঁ। গুৱাহাটী তো আতে ৰেতে হৰ সাল, ইস সাল পানী এক্সপিৰিয়েন্স কি আছে, কেছা লাগা এক্সপিৰিয়েন্স, কেছা লাগা, ঠিক ঠাক ডিব্ৰুগড় মে আৰু যোৰহাট মে এসা হোতা হে কি নাই, নাই নাই হোতা, তো গুৱাহাটী মে এসে দেখে কেছা লাগা, তো এক এক্সপিৰিয়েন্স হে অলগ। লোগো কো কিয়া বলনা চাহেঙ্গে তুম? ইয়েই কি মতলব গভর্নমেন্ট কুছ কৰে, ये मतलब कोई सॉल्यूशन निकाले जाए, निकाले सो। নিশ্চয় কৈ ইতিমধ্যে যি যোরহাটৰ পৰা ফুৰিবলৈ আহিছিল গুৱাহাটীলৈ, তেওঁলোকে ইতিমধ্যে মন্তব্য কৰিছে যে তেওঁলোকৰ যি এক্সপিৰিয়েঞ্চ বা যি অনুভৱ অভিজ্ঞতা, তেওঁলোকে ইতিমধ্যে মন্তব্য আগবঢ়াইছে। নিউজ এইটিন অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক আমি দেখুৱাবলৈ ইতিমধ্যে বিচাৰিছোঁ যে এনেদৰেই যিসকল লোক গুৱাহাটীলৈ ফুৰিবলৈ আহে তেওঁলোকে এনেদৰে গুৱাহাটীৰ নতুন নতুন অভিজ্ঞতাৰ সৈতে তেওঁলোকে এনেদৰে কিন্তু মোকাবিলা কৰিবলগীয়া হয়। তেওঁলোকৰতো কথা বাদ দিছোঁ, যিসকল ইয়াত থাকে বা যিসকল ইয়াৰ স্থায়ী বাসিন্দা তেওঁলোকৰো যথেষ্ট অসুবিধা হয়। তেওঁলোকে প্ৰতিদিনে এজাক বৰষুণতে এনেকুৱা ধৰণৰ তেওঁলোকৰ অৱস্থা হয়, তেওঁলোকে এনেদৰেই কিন্তু প্ৰতিদিনে এজাক বৰষুণৰ ৰাবাৰ বটল উঠি অহা যোৱা কৰিবলগীয়া হয়। আচলতে ইতিমধ্যে সকলোৱে কয় যে গুৱাহাটীত বুলেট ট্ৰেইনৰ কথা কৈছিলে, আজি ৰাবাৰ বট চলিছে। আৰু বাইদেউ আমি আপোনাৰ ওচৰলৈ আহিছোঁ, আপুনি ইয়াতে থাকে নিশ্চয়কৈ? ইয়াতে থাকোঁ আমি। হয়, কেনেকুৱা অভিজ্ঞতা আজিৰ দিনটো, কেনেকুৱা অভিজ্ঞতা? 5 আগষ্টত যিহেতু বানপানী হৈছিল, সেইদিনাখন সকলো গুৱাহাটী মহানগৰী সকলোতে বানপানী হৈছিল, আজিৰ দিনটোত কি ক'ব? আজিৰ দিনটো এই হেৰি 5 আগষ্টৰ দৰেই হৈছে, আমাৰ দোকান আজি কালিৰ পৰা ৰাতিৰ পৰা বন্ধ, এতিয়ালৈকে খুলিব পৰা নাই দোকান, দোকানতে একদম কঁকাললৈকে পানী, আমাৰ বিজনেছো বেয়া গৈ আছে। কিমান দিন দোকান বন্ধ থাকিল আপোনাৰ? 5 আগষ্টত যেতিয়া হৈছিলে তেতিয়া 5 দিন বন্ধ আছিলে, আৰু এতিয়াতো কালি ৰাতিৰ পৰা বন্ধ, কেতিয়া খুলিব পাৰোঁ ঠিক নাই। থকা খোৱাটো যথেষ্ট অসুবিধাৰ সৃষ্টি হৈছে আপোনালোকৰ? আমাৰতো আছে, আৰু আমাৰ ষ্টাফবিলাকৰোতো কিমান দিগদাৰ হৈ আছে, আমি দোকান খুলিলেহে সিহঁতি খাব পাৰিব, আমাৰ দোকান বন্ধ, সিহঁতৰো দিগদাৰ। মানে এখন দোকানৰ লগত যথেষ্ট পৰিয়াল যিহেতু জড়িত হৈ থাকে, 10-11 জন আছে কাম কৰা মানুহ, সিহঁতিতো আমাৰ ওপৰে চলি আছে, এতিয়া আমাৰ দোকান বন্ধ হ'লে সিহঁতৰ খোৱা বোৱা দিগদাৰ হৈ যায়। ৰিলিফৰ কথা কি ক'ব, যদি ৰিলিফৰ কথা সোধো আপোনাক, কেনেকুৱা ধৰণে চৰকাৰে আপোনালোকক সহায় সহযোগিতা কিবা কিবি এটা দিয়ে, বিস্কুট, ব্ৰেড, পানীৰ বটল, এইবিলাক দি গভৰ্ণমেণ্ট দায়িত্ব, চৰকাৰে দায়িত্ব সামৰি লয়, আৰু একো নাই। চলিবলৈ পৰ্যাপ্ত হয়নে সেইখিনি বস্তু? কিন্তু আমাৰ আমাৰ কথাটো বাদ দিয়ক, যি হওক আমি চলি আছোঁ, কিন্তু কাম কৰা মানুহকেইটাৰতো বিৰাট দিগদাৰ হয়, সিহঁতৰ এটা এটা 4-5টা পৰিয়াল থাকে। আজি আজিৰ দিনটোত তেওঁলোকে কামলৈ ওলাই যাব পৰা নাই? নাই, ঘৰৰ আজি আমি সিহঁতক খৰচ দি আছোঁ, আমাৰ দোকানতে যিহেতু কাম কৰে, সিহঁতক খোৱা বোৱাৰ খৰচ আমি দি আছোঁ।
ধন্যবাদ জ্ঞাপন কৰিছো তেওঁ ইতিমধ্যে দুখৰ যিসমূহ কথা তেওঁলোকে ইতিমধ্যে অৱগত কৰিছে যিহেতু এখন দোকানৰ সৈতে বা এটা ব্যক্তিগত ব্যৱসায়িক প্ৰতিষ্ঠানৰ সৈতে যথেষ্ট কৰ্মী জড়িত হৈ থাকে তেওঁলোকৰ থকা খোৱাৰ লগতে যথেষ্ট খৰচ গুৱাহাটী মহানগৰীত থকা মানে যথেষ্ট খৰচ আজিৰ দিনটোত যিসকলে কাম কৰি চলি আছে বা আজিৰ দিনটোত যিসকলে হাজিৰা কৰে তেওঁলোকৰ ক্ষেত্ৰত যদি আমি কথা ক'বলৈ যাওঁ আজিৰ দিনটো তেওঁলোক লোকচানৰ সন্মুখীন হৈছে লগতে প্ৰতিটো ঘৰ যিহেতু এনেদৰে পানীত বুৰ যোৱা পৰিলক্ষিত হৈছে মোৰ সতীৰ্থ ইতিমধ্যে পৰিৱেশ দেখুৱাব এনেদৰে প্ৰতিটো ঘৰ এনেদৰে পানীত বুৰ গৈছে আৰু তেওঁলোকে ঘৰৰ পৰা ওলাই আহিব নোৱাৰা পৰিস্থিতি অৱশ্যে তেওঁলোকে এনেদৰেই কিন্তু জীৱন নিৰ্বাহ কৰিবলগীয়া হৈছে প্ৰতিটো দিন তেওঁলোকে এনেদৰে কটাবলগীয়া হৈছে।